সেই কাৰ্যসূচীবিলাক অহাবাৰ শৈক্ষিক দিনৰ পঞ্জীত সোমোৱাই দিম। শৈক্ষিক দিনৰ পঞ্জীখন আমি ৰিভাইজ কৰি তাতে এইখিনি কাৰ্যসূচী আমি তাত সোমোৱাই দিলেতো সমস্যাটো সমাধান হৈ যাব। চাওক, এইবিলাক সব মোৰ মতে এটাও অনাশৈক্ষিক কাৰ্যসূচী নহয়, সকলোবিলাক শৈক্ষিক কাৰ্যসূচী। এতিয়া শিক্ষা দান কৰিছোঁ, তাৰ এটা পিৰিয়ডিক টেষ্ট হ'ব লাগে, এইটো কেনেকৈ অনাশৈক্ষিক হ'ল। পৰীক্ষা পাতিব লাগে, এইটো কেনেকৈ অনাশৈক্ষিক হ'ল। নাই নাই, পাঠ্যক্ৰম বহিবলৈ যি পাঠ্যক্ৰমত আছে আছে, আৰু তেওঁ শিক্ষক এজনে, যেতিয়া আমি আজি হলিষ্টিক NEPৰ অধীনত আমি হলিষ্টিক এডুকেশ্যনৰ কথা কৈছোঁ, হলিষ্টিক এডুকেশ্যন মানে শাৰীৰিক মানসিক বৌদ্ধিক বিকাশ ছাত্ৰ ছাত্ৰীৰ। এতিয়া তাৰ কাৰণে ল'ৰা ছোৱালীবিলাকক খেলাৰ কাৰণে খেল মহাৰণ, এতিয়া খেলা ধূলা কৰাটো এইটো কেনেকৈ অনাশৈক্ষিক হ'ল। মোৰ আমাৰ যিসকল সাধাৰণ শিক্ষকসকল, আমি সদায় যোগাযোগত থাকোঁ, কণ্টেক্টত থাকোঁ, এনেকুৱা কোনো মই মানে ৰিপৰ্ট তেওঁলোকৰ পৰা পোৱা নাই, বা তেওঁলোকৰ মোৰ ইয়াততো হাজাৰ হাজাৰ মেছেজ আহে, তেনেকুৱা কোনো মেছেজ অহা নাই। সাধাৰণ শিক্ষকৰ পৰা মোৰ তালৈ এটাও মেছেজ অহা নাই।